অসমত যিকোনো ঘটনাই নঘটক কিয় আমি পূৰ্বৰে পৰা এটা বস্তু দেখি আহিছোঁ আৰু সেই বস্তুটো আমাৰ ৰিচেণ্টলি হৈ যোৱা জুবিন গাৰ্গৰ মৃত্যুৰ ক্ষেত্ৰতো মৃত্যুৰ পিছতো আমি এই বস্তুটি আমি গোটেই ছ'চিয়েল মিডিয়াতে হওক বা আমাৰ সমাজত দেখা পাইছোঁ আৰু এই বস্তুটো আমাৰ পূৰ্বৰে পৰা আছে আৰু এই বস্তুটোৱে হৈছে আমাৰ গোটেই সমস্যাৰ মেইন কাৰণ আৰু সেই তাৰ মেইন উৎস হৈছে আমাৰ আৱেগ। আমাৰ অসমত এছাম এনেকুৱা মানুহ আছে যিকোনো ঘটনা ঘটাৰ পিছতেই ঘটনা সময়তে যি ডিৰেকশ্যনত আমি ছ'চাইটিখন যাব লাগে বা আমি শুদ্ধ এটা দিশত উপনীত হ'বলৈ হ'লে যি আমাৰ চিন্তাধাৰা হ'ব লাগে সেই চিন্তাধাৰাৰ পৰা ফালৰি কাটি পেলাই আৱেগিক কিছুমান তেওঁলোকে এটা ছ'চিয়েল মিডিয়াত ঢৌ এটা ক্ৰিয়েট কৰি দিয়ে, যাৰ ফলত আমাৰ কি হয় আমি সেই দিশত যিটো দিশত যাব লাগিছিল সেই দিশত আমি উপনীত নহওঁ। সেইখিনি আমাৰ কি প্ৰব্লেম সৃষ্টি কৰে যে আমাৰ যে ইমান কষ্ট আছে, আমাৰ এটা সৎ উদ্দেশ্য আছে, সেই লক্ষ্যত আমি কেতিয়াও উপনীত হ'বলৈ নাপাওঁ, বৰং আমি এটা বেলেগ ডিৰেকশ্যনত যাওঁ। চ' সেই একে কথাখিনি হৈছে আমাৰ জুবিন গাৰ্গৰ মৃত্যুৰ পিছতো আমি দেখা পাইছোঁ এছাম সদায় মানুহ তেনেকুৱা আছে, তেওঁলোকে ফটোত যায় মানে কি কোনোবা এটা কিবা এটা ক্লিপ এটা উলিয়ালে তাৰপিছত সেইটোক লৈ আতি কৰি নজনাকৈ সকলোৱে কমেণ্ট আৰম্ভ দিলে যে এওক হত্যা কৰা হৈছে, এওক ফাঁচি দিব লাগে। কোনোবাই যদি কিবা এটা কথা কৈ পেলাই ক্লিপ এটা উলিয়াই দিছে, কোনে কাৰ লগত কথা পাতিছে একো ঠিক নাই, কাৰোবাৰ বিষয়ে যদি বেয়াকৈ কথা আলোচনা কৰিছে তেতিয়াহ'লে সেইটো ভাবি লৈ যে বিৰাট ডাঙৰ এটা এভিডেন্স এইটো। চ' তাৰ ওপৰত ভিত্তি কৰি ছ'চিয়েল মিডিয়াত জাজ কৰিব লয় মানুহবিলাকে, তাৰপিছত বেলেগ কমেণ্ট। এতিয়া আপোনালোকে দেখা পাইছে যে গোটেই ৰাজনীতিবিদসকলেই গোটেই নেতাসকলে ইয়াত নামি পৰিছে, গতিকে আমি কোনো এটা ডিৰেকশ্যন পোৱা নাই। মই প্ৰথমৰ পৰাই ভিডিঅ'ত কৈছিলোঁ যে এছাম এনেকুৱা মানুহ ওলাব যে এনেকুৱা প্ৰতিবাদবিলাক কৰি পেলাই কি কৰিব আপোনালোকে গম নাপায় তেওঁলোকে কোনটো পাৰ্টিৰ সেই ব্যক্তিসকল, তেওঁলোকে এই ডিৰেকশ্যনটোৱে এটা বেলেগ ছাইডত লৈ যাব যে এনেকুৱা খেলি মেলি হওক যাতে মানে গোটেই যে ন্যায় ব্যৱস্থাটোৰ ওপৰত আমি কুৱেশ্যন সোধোঁ, তাৰপিছত মানুহৰ বিশ্বাসে গুচি যাওক, তাৰপিছত ন্যায় ব্যৱস্থাত কুৱেশ্যন কৰাৰ মানে হেৰিয়ে নাই, মানুহবিলাকৰ ইণ্টাৰেষ্টবিলাক নিজে কমি যাব। চ' তেনেকুৱা এটা অৱস্থা আমি বৰ্তমান দেখা পাইছোঁ। সকলোৱে নিজৰ বিজনেছখন খুলি ৰাখি আছে ইয়াতে। মই আগৰ ভিডিঅ'ত কৈছোঁ যে কোনোবাই তাত গৈ পেলাই গৰিমা বৌৰ লগত গৈ পেলাই ফটো উঠিছে তেওঁলোকৰ নিজৰ বস্তু এটা প্ৰমোশ্যন কৰাৰ কাৰণে, কিছুমানে গৈছে তাত মুভি প্ৰমোশ্যন কৰাৰ কাৰণে গৈছে, কিছুমানে আপুনি দেখা পাইছোঁ অকল নিজৰ নেতাসকলে কৈ আছে যে আমাক মানে ফটোৰ লগত লিংক কৰিছে, যদি আমি মানে হেৰি কৰিব লাগে তো আমাক ফটোৱে নিদিব, তেনেকুৱা কথা কৈছে। বহুতে কৈছে কাৰ গাৰ্লফ্ৰেণ্ড ক'ত গৈছে আমি গম পাওঁ, কোনোবা কৈছে কোন ৱাইফ কাৰ লগত জড়িত আছে গম পাওঁ, বিভিন্ন ফটো শ্বেয়াৰ কৰিছে। এই সকলোবোৰ আচলতে মানে ইনভেলিড বস্তু। এইসকল প্ৰথমেই মই ষ্টাৰ্ট কৰাৰ আগতে কৈছিলোঁ, মই কিছুমান নেতাসকল স্পেচিয়েলি লুৰিন আৰু অখিল গগৈ তেওঁলোকৰ ক্ষেত্ৰত মই সদায় কৈছিলোঁ যে এওঁলোকৰ পৰা সাৱধানে থাকিব লাগে, কাৰণ তেওঁলোকে এটা বেলেগ ডিৰেকশ্যনত লৈ গৈ আছে বস্তুটো। যেতিয়া আমি এই ফটোবিলাক সিঁচৰিত কৰিবলৈ লয়, কথাবিলাক কওঁ যে হিমন্ত বিশ্ব শৰ্মাৰ অমুকৰ লগত ফটো আছে, তমুকৰ লগত ফটো আছে, বস্তুটো হৈছে কি এছাম আৱেগিক মানুহেই অকল এই বস্তুখিনি একচেপ্ট কৰিব যে মানে তেওঁলোকৰ ফটো আছে কাৰণে মানুহটো গোটেই বেয়া হৈ গ'ল, গোটেই মানে তেওঁলোকে প্লান কৰিব পাৰে তেনেকুৱা। আঁতুগুৰি নথকা বস্তুবোৰ এছামেই এইখিনি লৈ পেলাই হুলস্থুল কৰি আছে, ফেচবুকত হওক, ইনষ্টাগ্ৰামত হওক, সকলোতে, ইউটিউবতে হওক। গতিকে সেই মানুহখিনিয়ে কি কৰে এই ডিৰেকশ্যনটো গোটেই চেঞ্জ কৰি আছে। গতিকে মানুহখিনি যদি বস্তুখিনি জানিব লাগে, এনেকুৱা মানুহক বিশ্বাস কৰা প্ৰথমতে এৰিব লাগিব। তাৰপিছতে মানুহবিলাকে যেতিয়া এইখিনি ক'লে, তাৰপিছত হিমন্ত বিশ্ব শৰ্মা আহি পেলাই সেইখিনি ক্লাৰিফিকেশ্যন দিবলৈ বাধ্য হ'ল, কিন্তু সেই ক্লাৰিফিকেশ্যন দিয়াৰ পিছত উল্টা পুনৰ হিমন্ত বিশ্ব শৰ্মাকো মানুহে বেয়া পাইছে, কিয় এনেকুৱা কথা ক'লে বুলি। এইখিনি কথা আচলতে তেওঁ প্ৰত্যুত্তৰে দিছিল, যি বস্তুটোৰ মানুহে এক্সপেক্ট মানে কৰিছিল যে এনেকুৱা কথা ক'লে হিমন্ত বিশ্ব শৰ্মাই এটলিষ্ট অন্ততঃ প্ৰত্যুত্তৰটো দিয়া হৈছিলে। তেওঁ দিয়া ষ্টাইলটো বেলেগ হৈছে যদিও তেওঁ আচলতে এইটো প্ৰত্যুত্তৰ আছিলে। আৰু যদি আমি হিমন্ত বিশ্ব শৰ্মাক বেয়া পাওঁ তেতিয়াহ'লে এইখিনি আমি আগৰ পৰা বেয়া পাব লাগিছিল, যিয়ে ষ্টাৰ্ট কৰিছিল বস্তুটো, অখিল গগৈ হওক বা লুৰিণজ্যোতি হওক। গতিকে এজ এ CM তেওঁৰ সেই উত্তৰটো দিয়াৰ প্ৰত্যুত্তৰ দিয়াটো তেওঁৰ ৰাইটছ আছে, তেওঁ সেইখিনি কামেই কৰিছে। যিহেতু তেওঁৰ নাম লোৱা নাই, গাৰ্লফ্ৰেণ্ডৰ কথা ক'লেও, গতিকে তেওঁৰ জেগাত ঠিকে আছে। গতিকে সেই একেখিনি ব্যক্তিয়ে বৰ্তমানক কিবা কিবি উলিয়াইছে, ফটোবিলাক উলিয়াইছে, ইয়াৰ লগত তাৰ লগত ফটো উলিয়াইছে, কোনে কাক কিমান টকা দিব আছিল সেইবিলাক উলিয়াইছে। মুঠতে সকলে নিজৰ পাৰ্চনেল লাভৰ কথাখিনি, বিজনেছখিনি, পূৰ্বৰ কাৰোবাৰ লগত শত্ৰুতা আছে যদি সেইবিলাকে তেওঁলোকে গুৰুত্ব দিছে। মই আগৰ পৰা কৈছোঁ যে আমাৰ বৰ্তমান যি পষ্টমৰ্টেম ৰিপৰ্ট আছে, ছেকেণ্ড পষ্টমৰ্টেমটো ৰিপৰ্টটো নোহোৱাকৈ আমি বৰ্তমান একো কৰিব নোৱাৰোঁ, মানে গম নাপাওঁ সেইটো। ইভেন SIT যি গঠন কৰিছে তেওঁলোকো ভাল ডিৰেকশ্যন এটা যাব পাৰিব নাই, মানে তেওঁলোকে কিছুমান বস্তু ষ্টাৰ্ট কৰিব পাৰে ছাইড বাই ছাইড, কিন্তু সেইটোত যদি নিগেটিভ আহে, কোনো ফাউল প্লে নাই, মানে আপোনালোকে গম পাব যে ইয়াত BC দিয়া নাই, কোনো সেয়া নেগলিজেঞ্চ হ'ব পাৰে। নেগলিজেঞ্চ হ'লে আপোনালোকে শাস্তিটো কম পাব, শাস্তিটো কম পালে আপোনালোকে যিটো বিচাৰিছিলে সেইটো নহ'ব, কাৰণ আপোনালোকে মনেদিয়ে ভাবি আছে কোনোবাই এয়া প্লান কৰি হত্যা কৰিছে বুলি। গতিকে আল্টিমেটলি আইন কানুন যিয়ে মানে, বা আমাৰ ভাৰতত গণতন্ত্ৰ এখন আছে, গতিকে
সকলোকে এটা চান্স দিয়ে, এনেকুৱা নহয় যে আপুনি ভাবিছে কাৰণে কাৰোবাক মানে হত্যাকাৰী বুলি মানি পেলাই তেওঁক ফাঁচি দি দিব, সেইটো নহয়। গতিকে ছ'চিয়েল মিডিয়াত কিছুমানে কৈ আছে যে ফাঁচি দিয়ে, ইয়াক মুখৰ ৰাইজৰ মাজত ওলাই দিয়ে, এইবিলাক আচলতে অশিক্ষিত মানুহ, তেওঁলোকৰ পৰা আমি দূৰত থকা উচিত আৰু তেওঁলোকক আমি প্ৰশ্ৰয় দিয়া উচিত। এটা ন্যায় ব্যৱস্থা আছে, আমি সেইটোহে আমি চাব লাগে। গতিকে যিখিনি জনা শুনা মানুহ আছে তেওঁলোকে অপেনলি আহি পেলাই ক'বলৈ ষ্টাৰ্ট কৰক, ৰাদাৰ দেন তেওঁলোকক সমৰ্থন কৰাতকৈ। এনেকুৱা ক্ৰাউডৰ কাৰণে মই আগতে কৈছোঁ অভিনীলৰ কেছটোতো আমাৰ এতিয়ালৈকে ন্যায় পোৱা নাই, কাৰণ কেছবিলাক বহুত বেলেগ বেলেগ হৈ যায়, এভিডেঞ্চবিলাক নোহোৱা হৈ যায়, এইবিলাক বহুত চেঞ্চিটিভ বস্তু। গতিকে মানুহখিনি এই সচেতন হোৱা উচিত। আৰু দ্বিতীয় বস্তুটো মই আৰু এটা ইম্পৰ্টেণ্ট কথা ক'ম বুলি ভাবিছিলোঁ, সেই বস্তুটো হৈছে কি, এতিয়া বহুতে দেখা পাইছে, বহুতেই বাহিৰৰ ইউটিউবাৰ, অসমীয়াখিনি কোৱা নাই মই, অসমীয়াখিনি বনাওক ভিডিঅ', বাহিৰৰখিনিও বনাওক বাৰু, কিন্তু বস্তুটো হৈছে কি বহুতে এইখিনি ভিউজ লোৱাৰ কাৰণে যিহেতু ট্ৰেণ্ডত আছে, যি মানুহে কেতিয়াও গমেই পোৱা নাছিলে জুবিন গাৰ্গ কোন, তেওঁলোকৰ ওপৰত ভিডিঅ' বনাই আছে। যদি সেয়া সৎ উদ্দেশ্যত বনাইছে ক'বলগীয়া একো নাই, কিন্তু যেতিয়া মই দেখা পাইছোঁ ধ্ৰুৱ ৰাথীয়ে ভিডিঅ' বনাইছে আৰু অসমৰ ডাঙৰ ডাঙৰ ইউটিউবাৰে গৈ পেলাই তাত কমেণ্ট কৰিছে থেংক ইউ বুলি, আপোনালোকে যে তেওঁ ভিডিঅ'টো চাই গম পাব যে তেওঁ তাৰ গোটেই পলিটিকেল প্ৰপাগাণ্ডাত তেওঁ ভিডিঅ'টো বনাইছে। গোটেইখিনি তেওঁ এইকাৰণে তেওঁ সদায় জুবিন গাৰ্গক তাত সেইকাৰণে সমৰ্থন কৰিছে, কাৰণ তেওঁ চৰকাৰৰ এগেইনষ্টত গৈ পেলাই কথা কয়, বিজেপিৰ এগেইনষ্টত কথা কৈছিল, হিমন্তৰ এগেইনষ্টত কথা কৈছিল, তাৰে কাৰণে তেওঁ প্ৰমোট কৰিছে, বেছিভাগ কথা তেওঁ তাকেই কৈছে। আৰু তেওঁ কাৰ লগত তুলনা কৰিছে দক্ষিণৰ এজন এক্টৰ প্ৰকাশ ৰাজ বুলি, তেওঁ একদম সম্পূৰ্ণ বাওঁপন্থী হয়। গতিকে বাওঁপন্থী চিন্তাধাৰাৰ লগত মিলা কাৰণে জুবিন গাৰ্গকো একেই গোটত থৈ দিছে আৰু তেওঁ তাৰ কাৰণে প্ৰমোশ্যন কৰিছে এইটো যে জুবিন গাৰ্গ কেনেকুৱা ব্যক্তি আছিলে, যে আমিও গৈ পেলাই চৰকাৰৰ এগেইনষ্টত মাতিব লাগে, কিন্তু তেওঁ নতুন যি এটা হেৰি দিছে, সামনে দিছে, তাত ৰেবেল বুলি কৈছে, ৰেবেল হয়, কিন্তু তাত সেইটো বস্তু মানুহে বেলেগকৈ ল'ব এইটো। গতিকে ৰেবেলটো আমাৰ কি মানে, যিটো আমাৰ নতুন যিটো নিয়ম আছে, আমাৰ শান্তি ৰক্ষা কৰি পেলাই আমি যিকোনো বস্তু এটা অপ'জ কৰা উচিত। আমি যিটো আন্দোলন কৰোঁ, সেই আন্দোলনত কোনো হানি হ'ব নালাগে চৰকাৰৰ বা আমাৰ সমাজখনৰ, কিন্তু সেই বস্তুটো আমি দেখা নাপালোঁ ধ্ৰুৱ ৰাথীৰ ভিডিঅ'ত। গতিকে আমি যিসকলে ভেলিডেশ্যনটো বিচাৰি আছোঁ বাহিৰৰ মানুহৰ, সেইটো আমাক নালাগে, আৰু আমি বাহিৰৰ মানুহ বুজাটো ইমান নিবিচাৰোঁ যে বুজি পেলাই এপ্ৰিচিয়েট কৰক, কাৰণ তেওঁলোকে নুবুজাব, সেইটো আমি আশা কৰিও লাভ নাই, তেওঁলোকে আমাক আশা নকৰে যে আমি অসমৰ মানুহ গৈ পেলাই তেওঁলোকক এপ্ৰিচিয়েট কৰোঁ। চ' সেইখিনি ভেলিডেশ্যন নালাগে, আমি এক্সপেক্ট কৰাটোৱে হ'ল। গতিকে বনাইছে, তাত আমাৰ ক'ব লগা নাই, কিন্তু বস্তুটো হৈছে কি, তাক তেওঁলোকে গৈ পেলাই থেংক ইউ, ইমান কিয় বনাইছে, একদম তেনেকুৱা এটা যি পৰিৱেশ কৰিছে ডাঙৰ ডাঙৰ ইউটিউবাৰবিলাকে গৈ পেলাই, সেইটো আচলতে ইমান কৰাৰ যুক্তি নাই। ঠিক আছে, আমাক ভেলিডেশ্যন নালাগে, সেইটো আমি সেইটোৱে, আমি অসমীয়া মানুহ যেনেকৈ চলোঁ আমি তেনেকৈ চলিম। আৰু যি ইম্প্ৰুভমেণ্ট লগা আছে, আমি নৰ্থৰ মানুহজনে আহি পেলাই বেলেগৰ মানুহজনে আহি পেলাই ক'লে আমি সেইটো সলনি নহওঁ। আমাৰো এটা নিজা জাজমেণ্ট আছে, জুবিন গাৰ্গ কেনেকুৱা, তেওঁৰ অস্তিত্ব কেনেকুৱা, তেওঁ সত্তা নে কি, আমাৰ সমাজখনৰ কাৰণে কি, আমি সেইখিনি ভালদৰে জানো। চ' এইখিনি আছিলে গোটেই বস্তুখিনি বহুত খেলি মেলি হৈ আছে। মই আশা কৰিছোঁ আপোনালোকেও এইখিনি কথা ভাবিছে, কিন্তু ক'ব পৰা নাই, বেছিভাগ মানুহক মই জানো বেছিভাগে নকয়। ছ'চিয়েল মিডিয়াত যি ক্ৰাউডত হেৰি কৰে, তাত সতত যাবলৈ মানুহে চেষ্টা কৰে, বহুত কম মানুহ আছে যাৰ সৎ সাহস আছে এইখিনি কথা ক'বলৈ। এইখিনি কথা মই সেইকাৰণে কৈছোঁ, মই গালি খাব পাৰোঁ বহুতো, মই আগৰ ভিডিঅ'বিলাক মই ভিউজৰ কাৰণে বনোৱা নাই, মই সঁচাকৈ যুক্তিত যি দেখিছোঁ মই সেইটো বনাইছোঁ। আৰু আগৰ ভিডিঅ'টো মই বনাইছোঁ যে এইটো আৱেগ নে আচলতে সঁচাকৈ আমি কনস্পাইৰেচি আছে এইটোত। ছেকেণ্ড বস্তুটো বনাইছোঁ কি পচিবিলিটি আছে। গতিকে আপোনালোকে মোৰ পইণ্ট অফ ভিউটো সেই ভিডিঅ'কেইটা চালে গম পাব মই আগৰ পৰাই কেনেকুৱা, আৰু এইটো মোৰ কনষ্টেণ্ট আছে আনটিল এণ্ড আনলেছ ছেকেণ্ড পষ্টমৰ্টেমটোত কিবা এটা পায়। মই সেইটো আগতে কৈছোঁ, ছেকেণ্ড পষ্টমৰ্টেমত যেতিয়া পায় তেতিয়াহ'লে মোৰ অপিনিয়নটো চেঞ্জ হ'ব যে এইটোত আমাৰ সন্দেহ কৰিবলগীয়া যুক্তি আছে। মেডিকেলি যদি পোৱা নাই তেতিয়াহ'লে বেছি কিমান সন্দেহ কৰিবলগীয়া কথা নাই, কাৰণ মই আগতে কৈছোঁ জুবিন গাৰ্গৰ ক্ষেত্ৰতো তেওঁৰ হিষ্ট্ৰী চালে আমি তেওঁ খাদ্য অভ্যাস কেনেকুৱা বা তেওঁৰ আগতে হেল্থ কেনেকুৱা আছিলে, গোটেইখিনি যদি বিবেচনা কৰিছোঁ এইটো নেচাৰেল ডেথ বুলি 90% চান্স আছে। গতিকে মোৰ এইখিনি ক'ব লগা আছিলে। আপোনালোকে কিবা আছে যদি কমেণ্টত জনাব পাৰে। ধন্যবাদ।